মই ৰামানুজন শিক্ষা কেন্দ্ৰৰ পৰা ধীৰাজ পাটোৱে কৈ আছো। আচলতে আমি আজি বহু কেইবছৰৰ পৰাই শিক্ষাৰ লগত সম্পূৰ্ণভাৱে জড়িত হৈ আছো। আমাৰ ওচৰৰ যিখিনি ওচৰে পাছৰে দেখা যিখিনি দুখীয়া মেধাসম্পন্ন ছাত্ৰ ছাত্ৰী, সিহঁতক আমি সচৰাচৰ লগ পাওঁ আৰু সিহঁতৰ যিবিলাক অসুবিধা, সেই অসুবিধাবিলাকৰ বিষয়ে আমি গম পোৱাৰ পিছত আমাৰ মানে বৰকৈ দুখ লাগে যে আজি ইমানখিনি উন্নত হোৱাৰ পিছতো আমাৰ ছাত্ৰ ছাত্ৰীসমূহ ইমান পিছপৰি আছে। গতিকে আমি তাৰ বাবে এই নতুন বছৰত দুটামান নতুন পদক্ষেপ ল'ম বুলি ভাবিছোঁ। আমি আগৰ পৰাও তেনেকৈ ছাত্ৰ ছাত্ৰীসকলৰ বাবে নানান তেনেকুৱা কাম কৰি আহিছোঁ। আমি এইবছৰত লোৱা পদক্ষেপখিনি হৈছে যে আমি যোৱা মাহৰ পৰা মানে নৱেম্বৰৰ পৰা নৱম শ্ৰেণীৰ যিমানখিনি ছাত্ৰ ছাত্ৰী আছে সকলোৰে বাবে আমি বিনামূলীয়া পাঠদান আৰম্ভ কৰাইছোঁ, যাতে সিহঁতৰ ধৰক এতিয়া পৰীক্ষাৰ কাৰণে যিমান সময় আছে এইখিনি সময়ৰ ভিতৰত যাতে অকণমান হ'লেও সকাহ দিব পৰা যায়। আৰু লগতে পঢ়ি থকা যিখিনি অষ্টম, নৱম আৰু একাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ বাবে আমি আগন্তুক বছৰত এটা নতুন পদক্ষেপ ল'ম বুলি ভাবিছোঁ। আমাৰ পদক্ষেপটো হ'ব এনেকুৱা যে যিখিনি ষ্টুডেণ্ট দুখীয়া ঘৰৰ আৰু মেধাসম্পন্ন ষ্টুডেণ্ট যিখিনিয়ে পইচাৰ অভাৱত পঢ়িবলৈ নাপায়, এক্সট্ৰা টিউচন ল'বলৈ নাপায়, তেওঁলোকলৈ আমি এটা এক্সাম এটা মানে অনুষ্ঠিত কৰিম যাৰ নাম হ'ব ৰামানুজন স্কলাৰশ্বিপ টেষ্ট। আমি এই পৰীক্ষাটো বছৰিকা পৰীক্ষাৰ পিছ মুহূৰ্ততে ল'ম আৰু তেওঁলোকে বৰ্তমান পঢ়ি থকা যিখিনি চিলেবাছ সেই চিলেবাছৰ অন্তৰ্ভুক্ত যিবিলাক কোৱেশ্যন আছে তাৰ ভিতৰতে এই পৰীক্ষাটো লোৱা হ'ব। আৰু এই পৰীক্ষাটোত যিসকল ছাত্ৰ ছাত্ৰীয়ে 90% নম্বৰৰ ওপৰত নম্বৰ লাভ কৰিবলৈ সক্ষম হ'ব তেওঁলোকক অহা বছৰ গোটেই মানে শিক্ষা আমাৰ ইয়াতে যিমানখিনি টিউচনৰ ফিজ হ'ব গোটেইখিনি ইয়াতে বিনামূলীয়াকৈ ৰেহাই দিয়া যাব। আৰু প্লাছ যিখিনি তেওঁলোকে বাহিৰত যদি কোনোবাই টিউচন ল'ম বুলি ভাবে তেতিয়াহ'লে তেওঁলোকক আমাৰ ইয়াৰ ফালৰ পৰা মানে স্কলাৰশ্বিপ দিয়া যাব। গতিকে মই বিচাৰোঁ যে সকলো ছাত্ৰ ছাত্ৰীয়ে আহক, ভালকৈ পঢ়ক, পৰীক্ষাটো ভালকৈ দিয়ক যাতে সকলোৱে মেক্সিমাম সংখ্যকে যাতে স্কলাৰশ্বিপ টেষ্টত উত্তীৰ্ণ হ'ব পাৰে। ধন্যবাদ।